হেল্ল' ইউটিউব ফেমিলি, আপোনালোকৰ সকলোৰে ভালে চাগে ন? আশা কৰোঁ আপোনালোক ভালে থাকক আৰু কুশলে থাকক। বনাওঁ এনেই আৰু চিম্পলকৈ। সেয়ে তাৰ বাবে মই মাংস অকণমান লৈ থৈছোঁ, মানে চিকেন অকণমান লৈ থোৱা আছে, আৰু লগতে আলু, পিঁয়াজ, বিলাহী সেইবোৰ অকণমানিকৈ কাটি থৈছোঁ। আলুবোৰ বেছি অকণমানি হোৱা নাই বাৰু, আলুবোৰ মই অলপ ডাঙৰকৈ কাটিছোঁ। আৰু তেনেকেই আলু, পিঁয়াজ সেইবোৰ কাটি থোৱা হৈছে। আৰু এয়া সৰু সৰুকৈ কাটিছোঁ পিঁয়াজ, আৰু আদা নহৰু পিচি থোৱা, আৰু এয়া হৈছে বিলাহী, আৰু এয়া আলু। আৰু এতিয়া মই কেৰাহীত তেল ঢালিছোঁ। তেল আজি অকণমান বেছিকৈ ঢালিছোঁ, কাৰণ চিকেনত অকণমান তেল বেছি হ'লে ভাল লাগে দিয়কচোন। সেয়েহে ভাবিছোঁ মই তেল অকণমান বেছিকৈ দি দিওঁ, কিন্তু তেল খোৱাটো ইমান ভাল নহয় আকৌ দেই। আৰু পিঁয়াজবোৰ যে মই আগতীয়াকৈ ঢালি লৈছিলোঁ, কিন্তু কেলৈ জানো মই পাহৰিয়ে থাকোঁ ভিডিঅ'বোৰ বনাই থাকোঁতে। আৰু মাংসবোৰ দিয়াৰ পাছত এই বিলাহীবোৰ যে কাটি থৈছিলোঁ, এই সৰু সৰু বিলাহীবোৰ মাংসৰ এটা ছাইডতে থৈ দিছোঁ, কাৰণ বিলাহীবোৰ বেলেগকৈ অকণমান সিজিব দিছোঁ। আৰু তেনেকেই সিজিব দিয়াৰ পাছত অলপ সময়ৰ কাৰণে ঢাকি থৈ দিছিলোঁ। আৰু ঢাকি থৈ দিয়াৰ পাছত মাংসবোৰ আৰু বিলাহীবোৰ চাওকচোন, বিলাহীবোৰ অকণমান সিজিছে, আৰু অকণমান সিজাৰ পাছত ভাল হৈ যাব। আৰু এয়া চাওকচোন মোৰ বিলাহী আৰু মাংস। আৰু অকণমান সময় সিজিব দিওঁ বুলি ভাবি ঢাকনিখন আকৌ ঢাকি থৈ দিলোঁ। আৰু এয়া চাওকচোন মোৰ বিলাহী আৰু চিকেনখিনি সিজিয়েই গৈছে। আৰু সিজাৰ পাছত যে মই যে পিচি থৈছিলোঁ নহৰু, পিঁয়াজ সেইবোৰ দি দিছোঁ, অকণমানিহে দি দিছোঁ, বেছি দিয়া নাই বাৰু। এনেই দেখাত ভালেই লাগিছে দিয়কচোন, কিন্তু কালাৰটো মানে কি হয়, ফোনত অলপ বেলেগ হৈ যায় ন, কিন্তু এনেই ৰিয়েলত ভালেই লাগিছে। আৰু এই সৰুকৈ কাটি থৈছিলোঁ যে আলুবোৰ, সেইবোৰো দি দিছোঁ। আৰু আলুবোৰ দিয়াৰ পাছত অকণমান সময়ৰ কাৰণে আকৌ ঢাকি থৈ দিছোঁ। আৰু এতিয়া পানী অকণমান ঢালি দিছোঁ, কাৰণ আলুবোৰ সিজিবলৈ লাগিবই দিয়কচোন পানী অকণমান, সেয়েহে মই ভাবিলোঁ দি দিওঁ আৰু, নহ'লে এনে। আৰু পানীবোৰ দিয়াৰ পাছত এয়া চাওক, আৰু অকণমান সময়ৰ কাৰণে উতলিব দিওঁ। উতলিব দিয়াৰ পাছত শেষত মোৰ এয়া হৈ গ'ল চিকেন কাৰী। আৰু চিকেন কাৰীবোৰ যে মই অকণমান সজাম বুলি ভাবিছিলোঁ, কিন্তু মোৰ যে বাতিবোৰ যে ষ্টীলৰহে আছে আকৌ, এইবোৰ ধুনীয়া ধুনীয়া বাতিবোৰ নাই মোৰ ওচৰত, সেয়েহে ভাবিছোঁ তাতে সজাই দিওঁ অলপ। আৰু এয়া চাওকচোন, ইমানো বেয়া লগা নাই বাৰু, ভালেই লাগিছে।